Hello students, welcome to my channel. আমি আমাৰ last classত তোমালোকৰ question number 5 লৈকে discuss কৰিছিলো chapter 5 for continuity and differentiability আৰু মই already তোমালোকক continuity যেতিয়া চেক কৰিব লাগে at a point suppose x equal মই তাৰ condition to দি দিছিলো 11 limit equal right hand limit equal f চেক কৰিব লাগে আমি আৰু এইটো নকৰিলে কেতিয়াবা এইটো আমি কৰিব পাৰো যে limit x tends to a fx equal fa তো যিখিনি ষ্টুডেন্টে আজি ভিডিওটো ফাৰ্স্ট চাবা কাইন্ডলি আগৰ মোৰ দুটা part 1 and 2 ভিডিও আছে এটা ক্লিয়াৰ কৰি লৈ এটো চাবা বুলি আশা কৰিছো তো কোৱেশ্চন নম্বৰ 6 লৈ আগবাঢ়িছো কোৱেশ্চন নম্বৰ 6 ত আছে তোমালোকৰ এটা ফাংচন দিছে fx equal ফাংচন এটা দিছে তোমালোকৰ fx equal 2x plus 3 if x less than equal to x less than equal to and 2x minus 3 if x greater than 2 এটা ফাংচন এটো দিছে আৰু আমাক চেক কৰিব দিছে যে কোৱেশ্চনটো দিছে find all points of discontinuity অৰ্থাৎ কোনবিলাক পইণ্টত বিচ্ছিন্ন হ'ব তোমাক ইয়াতে কন্টিনিউটি চেক কৰিব দিয়া নাই ডিসকন্টিনিউটি চেক কৰিব দিছে তো দ্যাট মিন্স গোটেই যেটাল আমাৰ নাম্বাৰ লাইন আছে গোটেই এই নাম্বাৰ লাইনডাল যেটাল আছে তো নাম্বাৰ লাইনডালৰ কোনবিলাক পইণ্টত ডিসকন্টিনিউয়াস হ'ব এই ফাংচনটো আমি হেতু উলিয়াব লাগে তো মন কৰিবা অকমান যদি তুমি টেকনিক লগা মন কৰিবা এই যেটো ওপৰৰ ফাংচনটো দিছে fx equal 2x plus 3 যিখিনি ওপৰৰ ফাংচনটো দিছে তো মন কৰিবা x ৰ ভ্যালু টুতকৈ লেস হলে কিমান ভ্যালু লয় fx equal 2x plus 3 হয় তো যেতিয়া x ৰ ভ্যালু 2 তকৈ সৰু তুমি জিএন উলোৱা কিয় সকলোৰে কাৰণে কি পাবা fx equal 2x plus 3 which is a equation of linear equation যেটো তাৰ ৰৈখিক সমীকৰণ হ'ব আৰু আমি জানো যে linear equation বিলাক সদায় straight line হয় গ্ৰাফ আকিলে গটিকে এবিলাক কন্টিনিউয়াস হ'ব similarly তুমি যেতিয়া তলৰ কন্ডিশনটো লবা fx equal 2x minus 3 when x greater than 2 অৰ্থাৎ x ৰ ভ্যালু তুমি 2 তকৈ ডাঙৰ জিএন উলোৱা কিয় সবৰে কাৰণে fx equal to x minus 3 পাবা which is again a linear equation hence for x greater than 2 again the function will be continuous so এটা আমাৰ ডাউট কত থাকিলে তুমি হেতু উলিয়াব পাৰিব লাগিব এটা আমাৰ ইকুয়েশনটোত নোটিস কৰিবা আমাৰ ডাউট আছে only at x equal to because x equal to left side অৰ্থাৎ when x is less than 2 then the result given function will take the value 2x plus 3 and when x is greater than 2 then the function will take the value 2x minus 3 so we have to check at x equal to আহা কৰিছো ধৰিব পাৰিছা তোমালোকে মই কোৱা কথাখিনি যে x equal to আমাৰ ইয়াতে ডাউট আছে because x equal to লেফটত ফাংচনটোৰ ভ্যালু আছে 2x plus 3 আৰু ৰাইটত আছে 2x minus 3 সো আমি x equal to চেক কৰিম আৰু লগতে এই যে মই অকমান আগত কলো যে x less than 2 বা x greater than 2 ফাংচনটো obviously continuous হ'ব সেইখিনি কথা আমি লিখি দিম তো সলিউশনত তোমালোকে মই আগতে তোমালোকক এদিন বুজাই দিছিল যে সলিউশন সদায় কেনেকুৱাকে লিখিব লাগে তো ফাৰ্স্ট তোমালোকে লিখিবা যে here given function is বুলি ধুনিয়াকে লিখিবা given function is function to লিখিবা তো ফাৰ্স্ট case 1 ত আমি লম x is less than 2 তো for x less than 2 fx will কিমান হ'ব তো ফাৰ্স্ট কন্ডিশন মতে x less than 2 ৰ কাৰণে fx হ'ব আমাৰ 2x plus 3 which is a তো তোমালোকে লিখিবা which is a polynomial equation যেটো এটা বহুপদ ৰাখি গটিকে which is a polynomial function যেটো এটা বহুপদ ফলন গটিকে ফাংচনটো কন্টিনিউয়াস হ'ব নেক্সট তোমালোকে কেস 2 লবা because কিয় আমি ইয়াতে এনেকুৱাকে কৰিছো কাৰণ আমাক ইয়াতে কোনো ধৰণৰ পইণ্ট বা কোনো ইন্টাৰভেল ধৰি দিয়া নাই সো আমি অল ৰিয়েল নাম্বাৰছৰ কাৰণে চাব লাগিব আৰু ইয়াতে মেইনলি আমাৰ ডাউট হৈছে x equal 2 পইণ্টত কন্টিনিউয়াস নহব পাৰে সো আমি x equal to চেক কৰি দেখাম আৰু বাকিখিনি আমি জেনাৰেলি লিখি থৈ দিম সিম্পলি নেক্সট কেস 2 আমি লম x greater than 2 আৰু for x greater than 2 fx কিমান হ'ব আমাৰ সেকেন্ড কন্ডিশন মতে 2x minus 3 এইটো এটা কি হ'ব আমাৰ লিনিয়াৰ ইকুয়েশন দ্যাট মিন্স পলিনোমিয়াল ফাংশন বহুপদ ফলন তো আগতে which is again a polynomial function hence continuous তো তেনেকুৱাকে লিখিলে হ'ব নেক্সট আইছো আমি আমাৰ যেটো ফাইনাল কন্ডিশন যত আমাৰ ডাউট আছে কেস 3 তো কেস 3 চেক কৰিম আমি at x equal 2 পইণ্টত চেক কৰিম সো x equal 2 পইণ্টত ফাৰ্স্ট তোমালোকে 11 লিমিট লোৱা তো 11 লিমিট আমি কেনেকে লিখিছিলো লিমিট x tends to 2 minus fx আৰু নেক্সট কি কৰিছিলো আমি লিমিট x tends to 2 minus means x ৰ ভ্যালু টুতকৈ সৰু তো টুতকৈ লেস হলে আমাৰ গিভেন কোৱেশ্চন মতে ফাৰ্স্ট
কন্ডিশন মতে fx ৰ ঠাইত কিমান আহিব 2x plus 3 তো এটা x ৰ ঠাইত তোমালোকে ইয়াতে 2 বহাই দিয়া এখানে 2 বহাই দিলে কিমান হ'ব 2 into 2 plus 3 means 7 হ'ব নেক্সট রাইট হ্যান্ড লিমিট লোৱা রাইট হ্যান্ড লিমিট ললে আমাৰ আহিব লিমিট x tends to 2 plus fx so limit x tends to 2 plus means x value of x is greater than 2 আৰু x ৰ value greater than 2 হলে fx ৰ ঠাইত কিমান হ'ব 2x minus 3 আৰু ইয়াতে x ৰ ঠাইত 2 বহাই দিলে কিমান হ'ব 4 minus 3 means 1 so আমি দেখিলো যে 11 limit not equal right hand limit so that's why the function will not continuous that means the function is discontinuous at x equal to তো তোমালোকে ফিনিশিং ত লিখিবা therefore the function is discontinuous at x equal to অর্থাৎ আমাৰ যেটো কোৱেশ্চন ফলনটো কি হ'ব x equal to আমাৰ discontinuous হ'ব আশা কৰিছো তোমালোকে এইখিনি ধৰিব পাৰিছা আৰু সকলোৱে নোটস কৰি লবা নেক্সট কোৱেশ্চন নাম্বাৰ মই 7 লৈছো কোৱেশ্চন নাম্বাৰ 7 ত আমাৰ দিছে যে fx equal Question number 7 of this fx equal modulus x plus 3 আৰু এটোৰ পিছত মই অকমান স্কিপ কৰিম দুটামান কোৱেশ্চন কাৰণ একেই কোৱেশ্চন আছে তোমালোকে ট্ৰাই কৰিব লাগিব ঘৰত modulus x plus 3 x less than equal minus 3 x less than equal minus 3 and this minus 2x minus 3 less than x less than 3 আৰু next this is 6x plus 2 x greater than equal 3 greater than equal 3 তো এইটো আমাক কন্টিনিউয়াস হয়নে নহয় চেক কৰিব দিছে ইয়াতো ফার্স্ট তোমালকে এটা অবজারভেশন নিজে কৰি লবা যে ইয়াত তোমাৰ ডাউট কোড আছে যে কোড কন্টিনিউয়াস নহব পাৰে তো অকমান যদি নোটিস কৰিলে তোমাৰ ধৰা পৰিব চকুত যে ইয়াতে -3 যেটো পইণ্ট আছে -3 পইণ্টত কন্ডিশনটো ব্ৰেক হৈছে মানে আমাৰ যদি নাম্বাৰ লাইনডাল আমি আকি চাও তো মন কৰিবা -3 লেফট সাইডত ফাংশনটোৱে ভ্যালু লৈছে ওপৰৰ কন্ডিশন মতে এইটো আকৌ -3 অকমান ৰাইট সাইডত ফাংশনটো বেলেগ এটা ভ্যালু লৈছে second value to loise that means -3 condition break hoise similarly jodi tumi 3 point to chwa 3 point to left ot ekhini value loise aru 3 point to right ot function to tolor value to loise so that means 3 point ot condition break hoise so yat tumar doubt thakibo -3 and 3 point ot to gotike first ami jikhinit amar doubt ne ortha direct continuous form hekhine ami likhilo to first tumaloke likhiba case 1 তো case 1 কি লম আমি কন্ডিশন এইখিনি আমাৰ লেফট পার্ট তো -3 লেফট পার্টত চাম আমি অর্থাৎ x less than -3 তো যেতিয়া x less than -3 লবা আমাৰ ফাংশনটো কি হ'ব তাৰ কাৰণে fx equal modulus x plus 3 আৰু আমি জানো x less than 0 হলে modulus x equal কিমান হয় -x so ইয়াতে যেটো আমাৰ x less than -3 তো that means x is less than 0 তো গটিকে modulus x অৰ ঠাইত আমি কিমান লিখিব পাৰিম -x plus 3 so আমি কোৱেশ্চন তো ফাংশন তো কেনেকুৱা পাই গলো fx equal -x plus 3 that means এটা polynomial function অৰ্থাৎ linear equation therefore the function must be continuous at the interval x less than -3 তোমালোকে simply লিখিবা যে যেটো এটো এটা বহুপদ ফলন গটিকে এটো continuous x less than -3 continuous তো next আমি মকমান আগত কলো যে আমাৰ ডাউট আছে ইয়াতে -3 পইণ্টত ডাউট আছে আৰু 3 পইণ্টত ডাউট আছে সো সেই দুটা পইণ্টত আমি চেক কৰিব লাগিব তো next মই এই মাজৰ ইন্টাৰভেল হিনি লম অৰ্থাৎ case 2 লিখিম মই ইয়াতে case 2 আমি কতলাম -3 greater than x and less than 3 তো x is greater than -3 and less than 3 আমি equal 1 আইবা কিয় equal 1 না কাৰণ equalত আমি বেলেগ কে চাম তো এইটো ইন্টাৰভেলৰ কাৰণে আমাৰ fx ৰ ভ্যালু কোৱেশ্চনত তোমালোকে চোৱা সেকেন্ড কন্ডিশনত তো সেকেন্ড কন্ডিশনত আমাৰ fx ৰ ভ্যালু কিমান দি আছে এইটো ইন্টাৰভেলৰ কাৰণে -2x এইটো এটা again linear equation তো that means এইটো কি হ'ব আমাৰ কন্টিনিউয়াস হ'বই তো ডাইৰেক্ট তোমালোকে আৰু চেক কৰি থাকিব নালাগে ডাইৰেক্ট লিখি দিবা যে কন্টিনিউয়াস হ'বই তো next case 3 তো case 3 ত আমি next কি লম case 3 ত আমি এইটো পার্ট লম এইটো পার্ট means আমাৰ x is greater than 3 আৰু x greater than 3 তো এইখিনি সিম্পল তো fx equal কিমান পাবা 6x plus 2 which is again a linear equation তো that means continuous তো next আমি চেক কৰিব লাগিব আমাৰ যে ডাউট পইণ্ট কেইটা আছিল ডাউট পইণ্টত চেক কৰিম সো ডাউট পইণ্টৰ কাৰণে আমাৰ আইব কেস নাম্বাৰ 4 তো কেস নাম্বাৰ 4 ত মই লম ফার্স্ট x equal -3 তো x equal -3 ত মই যেতিয়া 11 লিমিট লম তো 11 লিমিট ললে আমাৰ কিমান আইব limit x tends to -3 minus fx তো limit x tends to -3
minus fx fx means কি হব x tends to -3 minus মানে হল x ৰ ভ্যালু তো -3 কৈ সৰু আৰু -3 কৈ সৰু হল আমাৰ ফাৰ্স্ট কন্ডিশন স্যাটিসফাই কৰিব কোৱেশ্চনৰ ফাৰ্স্ট কন্ডিশন এটো কৰিলে আমাৰ fx ৰ ঠাইত কিমান আহিব ইয়াতে modulus x plus 3 আৰু এতিয়া আমি x ৰ ঠাইত -3 যদি বহাই দিও -3 plus 3 অৰ্থাৎ modulus -3 মানে 3 again তো that means কি পাবা ৰিজাল্ট 6 পাবা এবাৰ আমি রাইট হ্যান্ড লিমিট লৈছা রাইট হ্যান্ড লিমিট তো রাইট হ্যান্ড লিমিট কি ললে কিমান আহিব লিমিট x tends to -3 plus fx তো লিমিট x tends to -3 অকমান হ্যান্ডৰাইটিং তো তোমালোকে এডজাস্ট কৰিবা -3 plus fx তো x tends to -3 plus মানে আমি কি জানো x ৰ ভ্যালু তো -3 কৈ ডাঙৰ আৰু x ৰ ভ্যালু যেতিয়া -3 কৈ ডাঙৰ হ'ব আমাৰ সেকেন্ড কন্ডিশন স্যাটিসফাই কৰিব এইটো কন্ডিশন সেকেন্ড কন্ডিশন মতে আমাৰ ভ্যালু কিমান আহিব এতিয়া -2x আহিব আৰু -2x আহিলে ইয়াতে তোমালোকে পুট কৰি দিয়া -2 আৰু x ৰ ঠাইত -3 পুট কৰি দিয়া কৰিলে কিমান পাবা 6 পাবা তো আলটিমেটলি আমি 11 and right hand ইকুয়াল পাই গলো তো লেফট রাইট ইকুয়াল পালে এবাৰ আমি চাব লাগিব এটা পয়েন্ট অৰ্থাৎ f-3 তো f-3 মানে x ৰ ভ্যালু ডাইৰেক্ট -3 ইকুয়াল আৰু x ৰ ভ্যালু যেতিয়া -3 ইকুয়াল হ'ব তেতিয়া আমাৰ ফাৰ্স্ট কন্ডিশন আহিব বিকজ ফাৰ্স্ট কন্ডিশনত আমাৰ ইকুয়ালৰ কন্ডিশন দিয়া আছিল ইয়াতে সো ফাৰ্স্ট কন্ডিশন মতে আমাৰ কিমান আহিব modulus x plus 3 আৰু modulus x means আমাৰ modulus -3 plus 3 তো that means 3 plus 3 অৰ্থাৎ কিমান পাবা 6 পাবা তো therefore আমি কি পালো 11 limit equal right hand limit equal f of -3 so that means the function is continuous at x equal -3 আশা কৰিছো এইখিনি তোমালোকে ধৰিব পাৰিছা আৰু নেক্সট আমি কেস 5 ত চেক কৰিব লাগিব at x equal 3 আৰু সেইখিনি যদি এইখিনি বুজি পাইছা তেতিয়া তোমালোকে নিশ্চয়কৈ x equal 3 চেক কৰিব পাৰিবা তো x equal 3 পাৰ্টটো তোমালোকে নিজে ট্ৰাই কৰিবা এটা মই নেক্সট কোৱেশ্চন তোমালোকৰ কাৰণে এদিলো 8 9 10 এইখিনি সেম কোৱেশ্চন আছে 8 9 10 11 12 13 অলমোস্ট গোটেইখিনি সেম কোৱেশ্চন আছে কন্টিনিউটি চেক কৰিব দিছে বা ডিসকন্টিনিউটি চেক কৰিব দিছে একে সিমিলাৰ কোৱেশ্চন তথাপি কমন মই 9 নম্বৰটো তোমালোকক এটা আইডিয়া দি দিছো আৰু 9 নম্বৰ কোৱেশ্চনটো আমাৰ আছে fx equal 9 number question to say fx equal x by modulus x when x is less than 0 and minus 1 when x is greater than equal 0 ইয়াতো সেম আমাক ডিসকন্টিনিউটি চেক কৰিব দিছে তো ফাৰ্স্ট তোমালোকে চাবা যে তোমালোকৰ ডাউট পইণ্টটো কোট আছে আৰু যদি লিখা তোমালোকে লিখি লব পাৰা যে হিয়াৰ ইয়াত সন্দেহযুক্ত পইণ্টটো হল সন্দেহযুক্ত বিন্দুটো হল বা হিয়াৰ our doubtful point is to amar doubt code ase to amar doubt ase at x equal 0 because x equal 0 left ot beleg value right ot beleg value so amar 0 doubt ase to gotike ami 0 point ot check koribo lagibo number line dalor ei 0 point ot ami check koribo lagibo aru logote tar left je to amak kono dhona interval thori diye tar left aru tar right to ami check korisam to first case 1 ot ami sam at x less than 0 aru x etia less than 0 hobo amar according to our question fx equal kiman hobo fx equal dia is x by modulus x aru ami jano when x is less than 0 then modulus x equal minus x to x kata jay kiman rol -1 orthat kiman palo fx equal -1 which is a constant function jitu eta ধ্ৰুবক ফলন aru ami agote paisilo constant function are always continuous to tumaloke likhiba which is a constant function jitu eta ধ্ৰুবক ফলন hence it will be continuous to next case 2 tum x greater than 0 part 2 kori diu x greater than 0 hole according to our second condition to second condition mote ki dia ase fx equal -1 to which is again a constant function hence it is also continuous to next amar doubtful point jitu asila ami jitu doubtful point hisabot loisilo ami hetot check korim case 3 likhiba tumaloke at x equal 0 to x equal 0 first 11 limit lo 11 limit ot aibo limit x tends to 0 minus fx to 0 minus fx means limit x tends to 0 minus or fx means k amar x by modulus x to ami jano x tends to 0 minus means yate konubai bhaibo para je directly 0 put kori diu kintu yate jodi ami direct 0 put koribo jao x or thait 0 put korle amar form to kenuko aibo 0 by 0 form ar tumaloke maybe class 11 ot paisila 0 by 0 form aile tomak indeterminate form boli koy to jibilak limiter question ot 0 by 0 by infinity means not defined ebilak form aile hebilak direct value put nokoriba to hebilakot okoman simplify kori
লবা এইবিলাকক ইনডিটাৰমিনেন্ট ফৰ্ম বুলি কয় যিবিলাক আমি কৰিব নোৱাৰো ডাইৰেক্ট ভ্যালু পুট কৰিব নোৱাৰো ইয়াতো আমি দেখা পালো যে x ৰ ঠাইত যদি মই ডাইৰেক্ট 0 পুট কৰি দিও তেন্তে হেতু আমাৰ ইনডিটাৰমিনেন্ট ফৰ্ম আহিব 0/0 ফৰ্ম সো আমি অলপমান ফাৰ্স্ট ক্যালকুলেশন কৰি লব লাগিব আৰু কেনেকুৱা ক্যালকুলেশন কৰিম মই ইয়াতে যে since x tends to 0 minus that means x ৰ ভ্যালু বিলাক 0 তকৈ সৰু আৰু আমি জানো x ৰ ভ্যালু 0 তকৈ সৰু হলে মডুলাস x মানে কিমান হয় -x তো আলটিমেটলি x আমাৰ ক্যান্সেল যাব ক্যান্সেল করলে এইখিনিত ঠাইত আমাৰ কি ৰব -1 ৰব আৰু -1 ৰলে ইয়াতে x ৰ ঠাইত একো 0x কোনো ধৰণৰ x নাথাকিল অৰ্থাৎ x ৰ ঠাইত 0 হ'ব লগা একো নাথাকিল গতিকে ডাইৰেক্ট ৰিজাল্ট পালো আমি -1 পালো নেক্সট যদি তোমালোকে ৰাইট হ্যান্ড লিমিট লোৱা ৰাইট হ্যান্ড লিমিট কৰিলে কি পাবা লিমিট x tends to 0 plus fx লিখিব লাগিব লিমিট x tends to 0 plus fx means x ৰ ভ্যালুটো 0 তকৈ ডাঙৰ আৰু 0 তকৈ ডাঙৰ হলে আমাৰ according to our second condition fx ৰ ঠাইত কিমান হ'ব -1 হ'ব ইয়াতো কোনো ধৰণৰ x নাথাকিল 0 পুট কৰিবৰ কাৰণে তো ডাইৰেক্টলি ৰিজাল্ট কিমান পাবা ইয়াতো -1 পাবা সো আমি দেখিলো লেফট হ্যান্ড লিমিট আৰু ৰাইট হ্যান্ড লিমিট আমাৰ সেম থাকিলে তো এইবাৰ চাব লাগিব আমি f0 অৰ্থাৎ যেটো পইণ্ট দিয়া আছে হেতু পইণ্টত আৰু f0 means x ৰ ভ্যালু এক্স্যাক্টলি 0 আৰু x ৰ ভ্যালু যেটা এক্স্যাক্টলি 0 হ'ব আমাৰ সেকেন্ড কন্ডিশনত দিয়া আছে x equal 0 কন্ডিশনটো সেকেন্ডত আছে সো f0 মানে কিমান হ'ব আমাৰ -1 হ'ব তো দেখিলো আমি লেফট হ্যান্ড লিমিট ৰাইট হ্যান্ড লিমিট and f0 all are same so that means the function is continuous at x equal 0 so আমাৰ যেটো ডাউটফুল পইণ্ট আছিল x equal 0 আমি দেখিলো হেতু পইণ্টটো কি হ'ব ফাংশনটো কন্টিনিউয়াস হ'ব তো আশা কৰিছো এইখিনি তোমালোকে ধৰিব পাৰিছা অকমান স্পিডত কৰা গৈছে যাতে কম টাইমত বেছি বস্তু মই কভাৰ কৰিব পাৰো আৰু যদি বুজি পাইছা তেন্তে চেনেলটো লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা চেনেলটো আৰু যদি কিবা আখোৱা থাকিল বা বুজি নোপোৱা থাকিল তেন্তে কমেন্ট বক্সত নিশ্চয় তোমালোকে জনাবা থ্যাংক ইউ